নমস্কাৰ বন্ধু বান্ধৱীসকল ওয়েলকাম টু মাই চেনেল নিবিৰেন মমছ মিক্সাৰ আকৌ আহিলোঁ এটা ৰেচিপি ভিডিঅ' লৈ আশা কৰোঁ আপোনালোক ভালে আছে সুস্থ আছে এয়া আপোনালোকে দেখিছে মই বগৰীৰ এটা ৰেচিপি বনাব লৈছোঁ আজি বগৰীৰ আচাৰ বনাম আৰু বগৰীৰ মিঠা আচাৰটো বনাম আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম এয়া মই বগৰীখিনি ভালদৰে ধুই লৈছোঁ পকা বগৰী হয় আৰু ৰ'দত শুকুৱাই লৈছোঁ দুটা ৰ'দত আৰু এতিয়া সেই বগৰীখিনি মই এয়া দেখিছেনে বগৰী হাতত লৈছোঁ আৰু এয়া মই এনেদৰে ফালি ল'ম যিহেতু মই মিঠা আচাৰ বনাম বগৰীটোৰ ভিতৰতো মিঠা সোমাব লাগিব সেইকাৰণে মই এনেদৰে ফালি লৈছোঁ এতিয়া মই গোটেইখিনি বগৰী এনেদৰে ফালি ল'ম আপোনালোকে জনাবচোন কোনে কোনে বগৰীৰ মিঠা আচাৰটো খাই ভাল পায় আমাৰ ঘৰত কিন্তু খুব ভাল পায় এই আচাৰটো যদি বনাওঁ অতি সোনকালে শেষ হৈ যায় সকলোৱে খায় আৰু সেই ভাবিলোঁ আজিও মই বগৰী আচাৰটো বনাওঁ আৰু কেনেদৰেনো বনালোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ আৰু মই এয়া এনেদৰে গোটেই বগৰীখিনিয়ে ফালি ল'লোঁ এতিয়া মোৰ এই বগৰীখিনি ৰেডি হৈ গ'ল এতিয়া আৰু এইখিনি মই বনাব পাৰোঁ আহকচোন মই কি মছলা লৈছোঁ চাওঁ এয়া মই মছলা লৈছোঁ কালজিৰা এচামুচ গোটা ধনিয়া এচামুচ জিৰা এচামুচ সৰিয়হ বগাটো লৈছোঁ এচামুচ আৰু চফ এচামুচ লৈছোঁ আৰু লগতে শুকান জলকীয়া লৈছোঁ আৰু এইখিনি মই পেষ্ট বনাই ল'লোঁ এয়া দেখিছেনে আৰু এইফালে ফুৰণ মাৰিবৰ কাৰণে মই সৰু চামুচেৰে এচামুচ বগা সৰিয়হ লৈছোঁ আৰু তেজপাত এখিলা লৈছিলোঁ তাক দুটুকুৰা কৰি লৈছোঁ আৰু এটা শুকান জলকীয়া লৈছোঁ আৰু এইফালে মিঠা আচাৰ বনাম যিহেতু সেইকাৰণে মই গুড় ব্যৱহাৰ কৰিছোঁ আপোনালোকে চেনিও কৰিব পাৰে কিন্তু গুড়টো বেছি ভাল বুলি জানো সেইকাৰণে গুড়টোৱে বনাইছোঁ আৰু গুড়ে বনালে বেছি সোৱাদযুক্ত হয় চেনিটো এনেও বেয়া আপোনালোকে সকলোৱে জানেই সেইকাৰণে মই গুড়ে ব্যৱহাৰ কৰিছোঁ মই মোৰ জোখমতে লৈছোঁ এবাটি আৰু এইফালে কেৰাহী গৰম কৰি থৈছিলোঁ আৰু তাতে মই মিঠাতেল এড কৰিছোঁ মিঠাতেলখিনি এতিয়া গৰম হ'বলৈ মই বাদ যাম আৰু এয়া মিঠাতেল গৰম হোৱাত মই এতিয়া ফুৰণ মাৰিম বগা সৰিয়হ আৰু এইখিনি লৈছিলোঁ যে শুকান জলকীয়া আৰু তেজপাত এতিয়া ইয়াত দি দিছোঁ তেলতে আৰু অলপ সময় লৰাই দিলোঁ আৰু এতিয়া তাতে মই বগৰীখিনি দি দিছোঁ আৰু বগৰীখিনি এতিয়া ভালদৰে লৰাই দিম যাতে তেলটো বগৰীৰ ভিতৰত সোমাই যায় আৰু এনেদৰে অলপ সময় মই লৰাই থাকিলোঁ তাৰপিছত এতিয়া মই ইয়াতে নিমখ এড কৰিম মিঠা আচাৰ বনালে নিমখ দিলে বেছি সোৱাদযুক্ত হয় সেইকাৰণে নিমখো দি দিছোঁ লগতে হালধি অকণমান দিছোঁ অকণমান কালাৰ হ'বৰ কাৰণে আৰু আপোনালোকে কালাৰ কাৰণে লাল মিৰ্চি পাউডাৰটো ব্যৱহাৰ কৰিব পাৰে তেতিয়া বেছি ধুনীয়া কালাৰ আহে মই দিয়া নাই হালধি অকণমান দি দিছোঁ আৰু এতিয়া ভালদৰে লৰাই দিলোঁ এতিয়া অকণমান সিজিবলৈ দিম আৰু এয়া অকণমান সিজাৰ পিছত যেতিয়া তেলটো এৰিব তেতিয়া মই গুড়খিনি দি দিম গুড় দি দিলোঁ আৰু ভালদৰে লৰাই দিম আৰু চাব গেছটো এই সময়তে কমাই দিব বেছিকৈ বঢ়াই দিলে গুড়খিনি জ্বলি যাবও পাৰে আৰু কমাই দিলে দিয়া নিজে নিজে গলি যাব আৰু সোনকালে গলিবৰ কাৰণে মই গুড়খিনি কাটি লৈছিলোঁ সৰু সৰুকৈ ডাঙৰকৈ থাকিলে সোনকালে নগলে এয়া দেখিছেনে মোৰ 2 মিনিটৰ পিছত গুড়খিনি গলিবলৈ ধৰিলে আৰু ধুনীয়াকৈ সোমাই গৈছে বগৰীৰ ভিতৰত আৰু লৰাই দিছোঁ আৰু মই এইখিনি সময়তে মই যিখিনি বনাই লৈছিলোঁ মছলা আপোনালোকক দেখুৱাইছিলোঁ সেইখিনি এড কৰি দিম এয়া মই মছলা এড কৰি দিছোঁ এতিয়া আকৌ ভালদৰে লৰাই দিম আপোনালোকে ইচ্ছা কৰিলে তেলতেই মছলাখিনি দি দিবও পাৰে মই দিয়া নাই এনে কৰিলে কি হয় মছলাৰ গোন্ধটো বেছিকৈ থাকে তেলতে দিলে গন্ধটো অকণমান কম হয় সেইকাৰণে মই এনেদৰে শেষৰ সময়তে দিওঁ আৰু এয়া আৰু 1 মিনিটৰ পিছত চাওকচোন ইমান ধুনীয়া হৈ গৈছে আৰু মোৰ মিঠা আচাৰ তৈয়াৰ হৈ গ'ল আৰু মই এয়া দেখিছেনে এনেদৰে পৰিৱেশন কৰিলোঁ খাবলৈ খুব সোৱাদযুক্ত হৈছিলে আৰু আজি মোৰ ভিডিঅ'টি চাই আপোনালোকৰ কেনে লাগিলে নিশ্চয় কমেণ্ট কৰি জনাব দেই আৰু ভাল লাগিলেতো লাইক কৰিবই লগতে বন্ধুবৰ্গলৈ শ্বেয়াৰো কৰি দিব আৰু নতুনকৈ চাই থকা সকললৈ মোৰ প্লিজ এটা অনুৰোধ মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু পেজৰ পৰা যিসকলে চাই আছে তেওঁলোককো এটা অনুৰোধ তেওঁলোকে পেজটো ফ'ল' কৰি ল'ব তেতিয়া মোৰ ভিডিঅ'বিলাক আপোনালোকে পাই থাকিব আৰু কমেণ্ট কৰি জনাই থাকিব ভাল লাগিছে নে কেনেকুৱা লাগিছে তেতিয়াহ'লে আজি ভিডিঅ'টি ইমানতে শেষ কৰোঁ আকৌ আহিম এটা ভিডিঅ' লৈ তেতিয়ালৈ বাই বাই